এইবার সদনত নজির সৃষ্টি হল, অসম বিধানসভাত সৃষ্টি হল এক নজিরবিহীন পরিস্থিতি, ইয়ার পূর্বে কেতিয়াও হওয়া নাই। বিরোধী অনা সংকল্প প্রস্তাবর সমর্থনত সদনত প্রথমবারলে ভোট গ্রহণ করবলগিয়া পরিস্থিতির উদ্ভব হল। অসমৰ পথাৰত বছৰৰ 12 মাহেই জলসিঞ্চনৰ ব্যৱস্থা কৰাৰ দাবীত বিধায়ক অখিল গগৈ উত্থাপন কৰে এক সংকল্প প্ৰস্তাৱ। আৰু এই প্ৰস্তাৱ সন্দৰ্ভত জলসিঞ্চন মন্ত্ৰী অশোক সিংহালে বক্তব্য ৰাখে যদিও বিৰোধী সন্তুষ্ট হোৱা নাছিল। বিৰোধী সন্তুষ্ট নহৈ সংকল্প প্ৰস্তাৱৰ সপক্ষে ভোট গ্ৰহণৰ দাবী উত্থাপন কৰা দেখা গ'ল। আৰু সেই সময়ত সদনৰ শাসকীয় পক্ষৰ বিধায়কৰ হেৰেঙা উপস্থিতিৰ সুযোগ ল'লে বিৰোধীয়ে। সংকল্প প্ৰস্তাৱৰ বিপক্ষে 39টা ভোটৰ বিপৰীতে সপক্ষে পৰে 30টা ভোট। আৰু আজিৰ ভোট গ্ৰহণৰ সময়ত বিৰোধী পক্ষ প্ৰদৰ্শিত হোৱাটো এক শুভ লক্ষণ বুলি মন্তব্য কৰে বিধায়ক অখিল গগৈ। গণতন্ত্ৰ যিহেতু বিৰোধী ঐক্যবদ্ধ হৈ চলিব লাগে বুলি কোৱা হৈছে, বিৰোধীবিহীন গণতন্ত্ৰৰ কোনো অস্তিত্ব নাই। সংকল্প প্ৰস্তাৱ আনিবলগীয়া হ'ল য'ত ভোটিং কৰা হ'ল ইয়াৰ পূৰ্বে কেতিয়াও হোৱা নাছিল। অসম বিধানসভাত অখিল গগৈ কি কৈছিল এবাৰ আপোনালোকক শুনি আনিছোঁ। অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে, সংসদীয় ইতিহাসত প্ৰথমবাৰৰ কাৰণে আজি সংকল্প প্ৰস্তাৱ বা ৰিজলিউশ্যন সন্দৰ্ভত প্ৰথমবাৰৰ কাৰণে এনেকৈ ভোটিং হৈছে, বেলট ভোট হৈছে প্ৰথমবাৰৰ কাৰণে। আগতে ধ্বনি ভোটলৈকে হয়, ছাউণ্ডত ভোটটো হয়, কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে ইতিহাসত প্ৰথমবাৰ ভোট হৈছে। আৰু বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ যে অসমৰ সকলো পথাৰ 12 মাহে খেতি কৰাৰ ৰাজ্যৰূপে ব্যৱস্থা কৰিব লাগে। অসমৰ প্ৰতিডৰা পথাৰত পানী যোগান আৰু প্ৰত্যেকডৰা পথাৰত সকলো সময়তে খেতি কৰিব পৰাকৈ 12 মাহে খেতি কৰিব পৰা ৰাজ্যত পৰিণত কৰিব লাগে। 30টা ভোট লাভ কৰিলোঁ, বিৰোধী পক্ষই 30টা ভোট লাভ কৰিলোঁ। আৰু আজিৰ দিনটো ইতিহাসৰ অভিলেখ যে আজি প্ৰথমবাৰৰ কাৰণে আমি এটা ৰিজলিউশ্যন বা সংকল্প প্ৰস্তাৱত এনেকৈ এটা ভোটিং লাভ কৰিলোঁ। মই অধ্যক্ষ ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কংগ্ৰেছ দলৰ সকলো লিডাৰ অফ দ্য অপজিশ্যন আৰু লগতে সকলো বিধায়ক মণ্ডলীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। AIUDF দলৰ লিডাৰ অফ দ্য অপজিশ্যন আৰু দলৰ সকলো বিধায়ককে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। CPIMৰ সদস্য আমাৰ তালুকদাৰ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আজি আকৌ বহুদিনৰ মূৰত আমি বিৰোধীসকল ঐক্যবদ্ধ হ'ল। গতিকে বিৰোধী ঐক্য যেন সদনৰ মজিয়াত প্ৰতিফলিত হ'ল দীৰ্ঘ বিৰতিৰ মূৰত বুলি ক'লে অখিল গগৈ ৰাইজৰ দলৰ বিধায়কগৰাকী। ইপিনে বিৰোধীক তীব্ৰ কটাক্ষ কৰে স্বাভাৱিকভাৱে জলসিঞ্চন মন্ত্ৰী অশোক সিংহালে। আজিৰ ভোটদানে কংগ্ৰেছ আৰু AIDF এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বুলি প্ৰমাণ কৰিলে বুলি কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে। যদিও তেওঁ নিজে ক'ব লাগিছিল যে জলসিঞ্চনৰ ব্যৱস্থা কৰি দিয়া হ'ব, কিন্তু তেওঁ কটাক্ষ কৰিলে। শুনাইছোঁ অশোক সিংহালৰ কথা। বিৰোধী ঐক্যবদ্ধ হৈ থাকক, তাত মোৰ ক'ব লগা একো নাই। কিন্তু টিভিত চিঞৰি থাকে, মিটিঙত চিঞৰি থাকে, কংগ্ৰেছে AUDFক গালি দিয়ে, AUDFে কংগ্ৰেছক গালি দিয়ে, আকৌ মানে মিলিত শক্তি বুলিও কয়। তে একবাৰ স্পষ্ট হৈ যোৱাটো ভাল যে মিলিত শক্তি নে বেলেগ বেলেগ নে একে নে ৰাইজক বুৰ্বক বনাই আছে নে নিজে বুৰ্বক বনি আছে কি ঘটনাটো, এইটো স্পষ্ট কৰি দিলে ভাল হয়। গণতান্ত্ৰিক প্ৰক্ৰিয়া আছে, গণতান্ত্ৰিক প্ৰক্ৰিয়াত ভোটিং বিচৰা বা ডিভিজন বিচৰাৰ অধিকাৰ যিজনে প্ৰস্তাৱ কৰে তেখেতৰ আছে, তাত আমি মোৰ ক'ব লগা একো নাই। কিন্তু এটা কথা ঠিক যে AUDF আৰু কংগ্ৰেছ একে মুদ্ৰাৰ ইপিটি ইপিটি হৈ আছে। গতিকে মন্ত্ৰীগৰাকীয়ে লাগিব লাগিছিল ক'ত, লাগিল গৈ ক'ত আছিল জলসিঞ্চনৰ বিষয়, তেওঁ থমকি গ'ল কংগ্ৰেছ আৰু AIDFত।